হাই ফ্ৰেণ্ড, এটা ব্ৰেকিং নিউজ লৈ মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁহি। আহকচোন ব্ৰেকিং নিউজটো কি আমি চাওঁ। ব্ৰেকিং নিউজটো হৈছে আপোনাৰ 30 তাৰিখে দিয়া ব্ৰেকিং নিউজ। ব্ৰেকিং নিউজটো হৈছে টেটৰ সম্বন্ধীয়। আমাৰ 2019 বৰ্ষত অসমত যিটো টেট অনুষ্ঠিত হ'ব তাৰ সম্বন্ধে 30/8/2019 এইটো মাৰিছে। ইয়াত আপোনাৰ কোৱালিফিকেশ্যনৰ কথা কোৱা আছে, ইম্পৰ্টেণ্ট ডেট দিয়া হৈছে, চিলেবাছ দিয়া হৈছে সম্পূৰ্ণৰূপে। মই কেৱল এতিয়া আপোনালোকক কোৱালিফিকেশ্যনকেইটাৰ কথা ক'ম আৰু ইম্পৰ্টেণ্ট ডেটকেইটাৰ কথা ক'ম। যিহেতু ফাৰ্ষ্ট টাইম অনলাইন কওক, ছেকেণ্ড টাইম আমি চিলেবাছ চাম, থাৰ্ড টাইম আমি সম্পূৰ্ণৰূপে প্ৰিপেয়াৰেশ্যন কৰিম। অনলাইন মই দিম, ইয়াৰ পিছত ছেকেণ্ড ভিডিঅ'টোত মই দিম কেনেকৈ আমি নিজৰ এণ্ড্ৰইড মোবাইলৰ যোগেৰে কেনেকৈ আমি অনলাইন কৰিব পাৰোঁ। ছাবস্ক্ৰাইব কৰক আৰু সেই বেল আইকনটো টিপি দিয়ক, তেতিয়া আপুনি সম্পূৰ্ণ মোৰ ভিডিঅ'বিলাক পাই থাকিব, নটিফিকেশ্যনবিলাক। এতিয়া এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে গম পাইছে, এইটো কথা কৈছে যে 50% আৰু DL-ED BED-ৰ কথা উল্লেখ কৰিছে। স্পেচিয়েল এডুকেশ্যন গ্ৰেজুৱেট উইথ, সেয়া লোৱাৰ প্ৰাইমেৰীৰ কাৰণে কৈছে দেই, গ্ৰেজুৱেট উইথ ডিপ্ল'মা এলিমেণ্টেৰী এডুকেশ্যন। আপোনাৰ লোৱাৰ প্ৰাইমেৰীৰ কাৰণে কৈছে, আপাৰ প্ৰাইমেৰীৰ কাৰণেও BED DL-EDৰ কথা উল্লেখ কৰা আছে, 50% লাগিবই। আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাওক, সম্পূৰ্ণ ডেট গোটেইখিনি গম পাব আপোনালোকে। আৰু তোমাক কেনেকৈ অনলাইন কৰিব লাগে সেইটো মই ভিডিঅ' দিম। এয়া গ্ৰেজুৱেশ্যন উইথ 50 মাৰ্কছ আপোনাক দিছে বেচেলাৰ এডুকেশ্যন। আপোনাৰ কালিৰ নটিচ, এইটো মিনিমাম কোৱালিফিকেশ্যন অফ আপাৰ প্ৰাইমেৰীৰ কাৰণে আপোনালোকক কৈছে BED DL-ED BL-ED এইবিলাক লাগিব, 50% লাগিব সম্পূৰ্ণ। তাৰ ৰিলেক্সেশ্যনৰ কথা কৈছে, আপোনালোকে জানে ৰিলেক্সেশ্যনৰ কথা, বিশেষ মই কৈ নাথাকোঁ, ভিডিঅ'টো বৰ ডাঙৰ হৈ যাব বিশেষ কৈ থাকিলে। সেই গতিকে আহক আমি ইম্পৰ্টেণ্ট ডেটকেইটা চাই লওঁ কি কি আছে ইম্পৰ্টেণ্ট ডেটকেইটা। ইম্পৰ্টেণ্ট ডেট আপোনাৰ কি কি আছে আমি দেখাই আছোঁ আপোনালোকক, মানে গ্ৰেজুৱেশ্যন উইথ 50 মাৰ্কছ এইটো আপাৰ প্ৰাইমেৰীৰ কাৰণে দেই, এয়া আপাৰ প্ৰাইমেৰীৰ কাৰণে। এতিয়া ৰিলেক্সেশ্যনটো আপোনালোকে 5 মাৰ্কছ কিবা কিবি দিয়া আছে, সেইবিলাক আমাৰ দৰকাৰ নাই। এতিয়া আহিব তোমাৰ ইম্পৰ্টেণ্ট ডেটবিলাক, তাৰপিছত আছে চিলেবাছ। এতিয়া ইম্পৰ্টেণ্ট ডেটবিলাক আমি চাই লওঁ ফাৰ্ষ্ট টাইম। এয়া ইম্পৰ্টেণ্ট ডেটবিলাক আছে, ইয়াত উল্লেখ কৰা আছে অনলাইন হ'ব আপোনালোকৰ 2 ছেপ্টেম্বৰৰ পৰা 17 ছেপ্টেম্বৰ, লাষ্ট ডেট 30 ছেপ্টেম্বৰত এডমিট কাৰ্ড আহিব আৰু 20 অক্টোবৰত আপোনালোকৰ পৰীক্ষা। গতিকে ভালদৰে প্ৰিপেয়াৰেশ্যন কৰক, ভালদৰে এক্সাম দিয়ক। আৰু ইয়াত ভেলিডিটিৰ কথা কোৱা আছে যে ভেলিডিটি মাৰ্কশ্বীট মুঠতে 7 বছৰ, 7 বছৰৰ কাৰণে আপোনালোকৰ মাৰ্কশ্বীটৰ ভেলিডিটি থাকিব, গম পালে। ইয়াত চেণ্টাৰৰ কথা কোৱা হৈছে, কি নম্বৰত পৰিছে, এইটো তিনিচুকীয়া, ওদালগুৰি, যোৰহাট, মাজুলী। মাজুলীটো 27 মান হ'ব চাগে আমাৰ মাজুলীটোত। ইয়াত কৈছে পেপাৰৰ ফিজকেইটাৰ কথা কৈছে দেই, জেনেৰেলৰ কাৰণে 325 টকা, ST SC OBCৰ কাৰণে 300 টকা, গম পালে আপোনালোকে। ST SC OBC MOBC ফিজিকেল হেণ্ডিকেপ PWD বা PH ইহঁতৰ কাৰণেও 300 টকাই কৈছে। হিলছ এণ্ড স্প্লেণ্ট সিহঁতবিলাকৰ কাৰণেও ST 300 টকাই কৈছে। গতিকে কেনেকৈ অনলাইন কৰিব লাগিব মই ছেকেণ্ড ভিডিঅ'টোত দি আছোঁ আপোনালোকক, গতিকে ছাবস্ক্ৰাইব কৰক, বেল আইকনটো দবাই দিয়ক, তেতিয়া আপোনালোকে নটিফিকেশ্যনবিলাক পাই থাকিব। আৰু চিলেবাছবিলাক কি মই দিম আপোনালোকক, তো মাজুলী 24, ঠিক আছে, মাজুলী 24ত পৰিছে, লখিমপুৰ, ডিব্ৰুগড়, ধেমাজি, বাক্সা এইবিলাক সম্পূৰ্ণ। থেংক ইউ ৱাচিং ফৰ মাই চেনেল, ৱাচিং ফৰ দিছ ভিডিঅ'। ফ্ৰেণ্ডছ, ইয়াৰ পিছত আপোনালোকৈ লৈ আহিম চিলেবাছৰ ভিডিঅ'টো আৰু আনিম কেনেকৈ অনলাইন কৰিব লাগে তাৰ ভিডিঅ'টো। ছাবস্ক্ৰাইব কৰক আৰু সেই ঘণ্টি বটনটো যে